Hi friends, শুভ দীপাবলী দীপাবলীৰ সকলোকে বহুত বহুত শুভেচ্ছা থাকিল আৰু দীপাবলীৰ এই উৎসৱত আপোনালোকৰ জীৱনলৈ আনন্দময় হৈ উঠক আৰু আশা কৰিছো দীপাবলীৰ বন্তিৰ দৰে আপোনালোকৰ জীৱনলৈ পোহৰ আৰু আনন্দময় হৈ উঠক আশা কৰিছো সকলোৱে ভালে আছে ময়ো ভালে আছো মই লিলি আপোনালোকৰ মাজত পুনৰ আহি গৈছো আজি এটা নতুন ভিডিঅ লৈ আৰু আজিৰ ভিডিঅটো দীপাবলীৰ আজি দীপাবলীত মই কেনেকৈ সেলিব্ৰেচন কৰো কেনেকৈ সন্ধিয়াৰ পৰা ৰাতিলৈকে পাৰ কৰো আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ ওলাইছো আশা কৰিছো আপোনালোকে ভিডিঅটো ভাল পাব আৰু যদিহে মোৰ ভিডিঅটো ভাল লাগে আপোনালোকে লাইক কমেন্ট শেয়াৰ কৰিব যিসকল মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু এতিয়া মই সন্ধিয়া হৈ গৈছে লাইটৰ জ্বলাইছো এতিয়া মই ভাবিছো যে চাকি বন্তিবিলাক লগাব লাগিব আহকচোন চাকি বন্তিবিলাক লগাওঁ আমাৰ সৰু সুৰা জেগা ফ্লেটত ৰুমৰ ভিতৰতে অকণমান লগাম আৰু আৰু খুবকৈ বোমা ফুটি আছে শব্দ পাইছে দীপাৱলী বুলি শ্যামা পূজা হয় আৰু প্ৰত্যেকটো বছৰতে মই শ্যামা পূজাৰ ব্ৰত থাকোঁ আজিও ব্ৰত আছোঁ সেইবাবে অকণমান ঘৰতে দিয়া চিয়া জ্বলোৱাৰ পিছত তাৰপিছত অকণমান বোমা চোমা ফুটাম আৰু তাৰপিছত মই ৰাতি যাম মন্দিৰত কাৰণ কি শ্যামা পূজা যিহেতুকে ব্ৰত থাকোঁ আৰু শ্যামা পূজাৰ পূজাটোতো ৰাতি 12টাৰ পিছতে হয় গতিকে আপোনালোকক লগত সকলো বস্তুবিলাক শ্বেয়াৰ কৰিম গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব তেতিয়াহ'লে বলক ভিডিঅ'টো চাওক ৰংগোলী বনাইছোঁ দিৱালীত ৰংগোলী বনালে বহুত ভাল লাগে ন সেইবাবে বনাইছোঁ ৰংগোলী চাই কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন আৰু এতিয়া আমি আহি গৈছোঁ বোমা ফুটাবলৈ হাজবেণ্ড দোকানৰ পৰা আহি পাইছে সেইকাৰণে ভাবিলোঁ যে তললৈ নামি আহিলোঁ এতিয়া আমি অকণমান বোমা চোমা ফুটাই লওঁ হেপি দিৱালী বলো সব লোক বোমা চোমা ফুটালোঁ আৰু তাৰপিছত ধুনীয়াকৈ ৰেডি হৈ আহি গ'লোঁ মন্দিৰলৈ ইয়াতে কালী পূজা হৈ আছে আৰু মই যিহেতুকে ব্ৰত থৈছোঁ সেইবাবে আহি গৈছোঁ পুষ্পাঞ্জলি ল'বলৈ গতিকে আহকচোন আপোনালোককো অকণমান পূজাটো দেখুৱাই দিওঁ এয়াই মা কালীৰ মন্দিৰ মই বহুত বছৰ ধৰিয়ে ব্ৰত কৰি আছোঁ
মাৰ কৃপাত আজিলৈকে সম্ভৱ হৈ উঠিছে। ব্ৰতটো ৰাখিব পাৰোঁতে একো কষ্ট হোৱা নাই, সেইবাবে ৰাখি আছোঁ। আৰু এতিয়া বাজিছে ৰাতি 12:30, মানে এয়া চাওক। আৰু এয়া মই মন্দিৰত বহি আছোঁ। মন্দিৰত বিশেষকৈ মই একো কথা পতা নাই, কাৰণ কি পূজাৰ শব্দ আৰু পূজাৰ সময়ত কথা চথা পাতিলে অকণমান মানুহবিলাকে ডিষ্টাৰ্ব ফিল কৰিব পাৰে, সেইবাবে এয়া চাওক বহুত মানুহ আছে। আৰু এইবিলাক মানুহ চবেই ব্ৰত কৰিছে, ৰাতিপুৱালৈকে ইয়াতে থাকিব। আৰু এইফালে চাওক ধুনীয়াকৈ পূজা হৈ আছে, মাৰ ভোগ লগাইছে, সেইবাবে পূজা চলি আছে। আৰু তাৰে পিছত মাৰ আৰতি হ'ব। আৰু চাই থাকক, এটা কথা ক'ব লাগিব, পূজাৰ সময়ত ঢাকিকেইটা যেনেকৈ ইমান ধুনীয়াকৈ মানে বজাই থাক, সেইটোতে একদম পূজাৰ এটা ধুনীয়া ফিলিংছ আহি যায়। ঢাক নোহোৱাকৈ পূজাৰ ফিলিংছ একোৱেই নাহে, হয়নে নহয়? কিমান ধুনীয়াকৈ বজাইছে চাওকচোন, মানুহবিলাকক মনোৰঞ্জন দিয়াৰ কাৰণে কিমান কষ্ট তাহাঁতে লয়, কমতি কষ্ট নহয় তাহাঁতৰ। আৰু এতিয়া মাৰ আৰতি হৈ আছে চাওক। আৰু এতিয়া ৰাতি প্ৰায় 1:30 বাজিছে। আৰু এয়া চাওক বহুত মানুহ আহিছে পূজাত অঞ্জলি দিবলৈ। গতিকে আপোনালোকে মাৰ আৰতিটো ধুনীয়াকৈ চাই লওক। আৰু এইফালে চাই লওক, আইতায়ো মজাছে, আৰতি কৰি আছে। ঢাকিসকলে ইমান ধুনীয়াকৈ ঢাক বজাইছে, তাৰে মজাটো আইতায়ো এৰিব পৰা নাই। এয়া চাওক চবে মাৰ আৰতি চাবলৈ থিয় দিছে, চবে পূজাৰ মজা লৈ আছে। ছোৱালী থকাৰ পৰা মই এই ব্ৰতটো কৰি আছোঁ, সঁচাই এই ৰাতিটো মানে মই মিছ কৰিব নোখোজোঁ। কালী পূজাৰ দিনাখন ৰাতিটো মন্দিৰত থাকি মই ইমান ভাল পাওঁ। ৰাতি 12 বজাৰ পৰা পোহৰ ৰাতিপুৱা 4 বজালৈকে মই মন্দিৰতে থাকোঁ, আৰু থাকিও কিবা এটা বহুত ভাল লাগে, চবে ইমান আনন্দ কৰে। এই আনন্দটো মই একেবাৰে মিছ কৰিব নোখোজোঁ প্ৰত্যেকটো বছৰতে। আৰতি প্ৰায় শেষ হ'বলৈ হৈছে। আৰু এইখিনিতে মাৰ পূজা প্ৰায় কমপ্লিট হৈ গৈছে। এতিয়া আমি পুষ্পাঞ্জলি ল'ম আৰু তাৰে পিছত পূজা সম্পূৰ্ণ হ'ব। এয়া আমি পুষ্পাঞ্জলি ল'বলৈ আহি গৈছোঁ। এতিয়া পূজাটো পুষ্পাঞ্জলি লৈ লওঁ, তাৰে পিছত প্ৰসাদ খাই ঘৰলৈ। আৰু এতিয়া প্ৰায় 3টামান বাজি গৈছে। পুষ্পাঞ্জলি ভীম দক্ষিণাকালী নম প্ৰসাদ চখাদ খাই গুচি আহিলো। আৰু এতিয়া বাজিছে ৰাতিপুৱা 4:30, এয়া 4:27 হৈ আছে। আৰু এতিয়া মই হ'ম ভিডিঅ'টো শেষ আপোনালোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।